নমস্কাৰ আপোনালোকে চাই আছে E-PATHSHALA ইউটিউব চেনেল আজি এই যে ভিডিও আছে এই ভিডিওটোত মই আপোনালোকক দেখাই দিব বিচাৰিছো যে এবাৰ যিসকল ছাত্ৰ ছাত্ৰী HS অৰ্থাৎ হায়াৰ সেকেন্ডাৰী ফাৰ্ষ্ট ইয়াৰত নাম ভৰ্তি কৰিব বিচাৰে তেওঁলোকে দৰ্পণ পোৰ্টেলৰ জৰিয়তে এডমিশনৰ বাবে কেনেকৈ অনলাইন আবেদন কৰিব পাৰিব গতিকে আশা কৰিছো আপোনালোকক এই ভিডিওটোৱে কিছু পৰিমাণ হলে উপকৃত কৰিব কিন্তু ভিডিওটো আগলৈকে যোৱাৰ আগত যদি আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব গতিকে এতিয়া হকচোন আজি আমি মূল ভিডিওটো আৰম্ভ কৰো এতিয়া সব এটো হৈছে দৰ্পণ পোৰ্টেল ইয়াত আপোনালোকে এপ্লিকেশন ফৰ্ম সাবমিট কৰিবৰ বাবে ষ্টুডেন্ট এডমিশন যেটো অপচন পাব ইয়াত জাস্ট আপোনালোকে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহিব ইয়াত নতুনকৈ ৰেজিষ্ট্ৰেচন কৰিবৰ বাবে don't have account click here to register a new account ইয়াত জাস্ট আপোনালোকে ক্লিক হিয়াৰত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত এনেকুৱা এটা ইন্টাৰফেস আহিব যদিহে আপোনালোকে মেনুৱেলটো চাব বিচাৰে তেতিয়াহলে ইয়াত আপোনালোকৰ ডাউনলোড মেনুৱেল অপচন এটা আছে এই ডাউনলোড মেনুৱেল অপচনত ক্লিক কৰিলে আপোনালোকৰ আগত এটা PDF ফাইল ডাউনলোড হৈ যাব গতিকে এই PDF ফাইলটোৰ জৰিয়তে আপুনি কিছু সহায় ল'ব পাৰে যিকিনো মই এতিয়া আপোনালোকক দেখাই দিব বিচাৰিছো কোনটো অপচনত আপোনালোকে কি দিব লাগিব এতিয়া পোনপ্ৰথমতে আপোনালোকে বোৰ্ড সিলেক্ট কৰিব লাগিব অৰ্থাৎ ক্লাছ 10 আপোনালোকে কোৰ পৰা পাস কৰিছে যেটো অপচন শুদ্ধ হয় হেতু ইয়াত খুব ধুনিয়াকৈ সিলেক্ট কৰিব তাৰছত ইয়াত আপোনালোকৰ সুধিছে যে ক্লাছ 10 এক্সাম কোনটো বছৰত পাস কৰিছে ইয়াত আপোনালোকৰ বিভিন্ন ধৰণৰ অপচনসমূহ আহিব মই 2024 টোৱে দিছো ইয়াত তাৰছত নেম অফ ক্লাছ 10 এক্সামিনেশন গতিকে ইয়াত আপোনালোকে নেমটো টাইপ কৰিব লাগিব গতিকে ইয়াত মই নেমটো টাইপ কৰি দিলো দিয়াৰ পিছত ইয়াত আমি কি কৰিব লাগিব ৰোল নম্বৰ যেটো আছে ৰোল নম্বৰটো ইয়াত মই সিলেক্ট কৰিব লাগিব তাৰছত ইয়াত আপোনালোকৰ যেটো নম্বৰ আছে নম্বৰটো ইয়াত জাস্ট সিলেক্ট কৰিব তাৰছত ইয়াত আপোনালোকৰ যেটো মাৰ্ক আছে মাৰ্কটো ইয়াত আপোনালোকে অটোমেটিক 600 আহিব টোটাল মাৰ্ক ইয়াত আপোনালোকে মাৰ্ক অবটেইন টু ইয়াত আপোনালোকে দিব লাগিব মই উদাহৰণ স্বৰূপে এই যে ভিডিও আছে এই ভিডিওটো আপোনালোকৰ আগত বনাই দেখাইছো গতিকে ইয়াত আপোনালোকৰ যেটো নাম আছে আপোনাৰ যিখন 10th সাৰ্টিফিকেট আছে অৰ্থাৎ মেট্ৰিকৰ যিখন সাৰ্টিফিকেট আহিব সেই মেট্ৰিকৰ সাৰ্টিফিকেটনত আপোনালোকৰ যেটো নাম আছে সেই নামটো ইয়াত আপোনালোকে দিব লাগিব দিয়াৰ পিছত ডেট অফ বাৰ্থ ক্লাছ 10 ৰ যিখন ৰেজিষ্ট্ৰেচন কাৰ্ড আছে এই ৰেজিষ্ট্ৰেচন কাৰ্ডত আপোনালোকৰ যেটো ডেট অফ বাৰ্থ দিয়া আছে এই ডেট অফ বাৰ্থটো ইয়াত আপোনালোকে সিলেক্ট কৰিব প্ৰথমতে ইয়াত আপোনালোকে ইয়াতটো সিলেক্ট কৰিব লাগিব গতিকে ধৰক মই ইয়াত আপোনালোকৰ 2010 সিলেক্ট কৰিলো তাৰছত ধৰক জানুৱাৰী তাৰছত 29 তাৰিখ এটো আমি সিলেক্ট কৰিলো তাৰছত ইয়াত আপোনালোকৰ যি মাদাৰ্স নেম আছে মাদাৰ্স নেম to ইয়াত আপোনালোকৰ দিব লাগিব ক্লাছ 10 ৰ সাৰ্টিফিকেটত যেনেকৈ আছে তেনেকৈ তাৰছত ফাদাৰ্স নেম ইয়াত দিব লাগিব গাৰ্জেনৰ ফোন নম্বৰ গাৰ্জেনৰ নেম ইয়াত আপোনালোকে দিব লাগিব 12 নম্বৰ অপচনত তাৰছত আপোনালোকৰ ইমেইল আইডিটো অপচনেল হয় দিলেও দিব পাৰে নিদিলেও কোনো ধৰণৰ প্ৰবলেম নাই ইয়াত তাৰছত ইয়াত আপোনালোকৰ 10 ডিজিট মোবাইল নম্বৰ অৰ্থাৎ ইয়াত আপোনালোকে কি কৰিব লাগিব আপোনাৰ যি মোবাইল নম্বৰ আছে মোবাইল নম্বৰটো ইয়াত আপোনালোকৰ দিব লাগিব ইয়াৰ পিছত ইয়াত আপোনালোকৰ কনফাৰ্ম ডিজিট 10 ডিজিট মোবাইল নম্বৰ অৰ্থাৎ ইয়াত যেটো মোবাইল নম্বৰ দিলে এটো ইয়াত আকৌ ৰিটাইপ কৰিব লাগিব সিলেক্ট নেশনালিটি আপোনালোকে সিলেক্ট কৰিব লাগিব তাৰছত আধাৰ কাৰ্ডৰ যদি নম্বৰ আছে নাম্বাৰটো দিব লাগিব ইয়াতে আপোনালোকক এটা কথা জনাব বিচাৰিছো যে যিসমূহত আপোনালোকৰ ৰেড ষ্টাৰ মাৰ্ক দিয়া থাকিব সেইবিলাক মেন্ডেটৰি হয় সেই অপচন বিলাক আপোনালোকে ফিল কৰিবই লাগিব যদি ৰেড ষ্টাৰ মাৰ্ক নাই তেতিয়াহলে হেতু আপোনালোকৰ অপচনেল হয় আপোনালোকে যদি বিচাৰে হেতু ফিল আপ কৰিব পাৰে নকৰিলে কোনো ধৰণৰ সমস্যাৰ সৃষ্টি নহয় তাৰছত ইয়াত আপোনালোকৰ পাৰ্সোনেল এনৰোলমেন্ট নম্বৰ পিন নম্বৰ যদি আছে দিব পাৰে যদি হে নাই নিদিলেও কথা নাই কাৰণ এটো আপোনালোকৰ অপচনেল হয় ইয়াৰ পিছত আপোনালোকৰ এড্ৰেছ ফৰ কমিউনিকেশ্যন গতিকে যোগাযোগৰ বাবে আপোনালোকৰ যেটো ঠিকনা আছে ঠিকনাটো ইয়াত আপোনালোকে লিখিব লাগিব লাইন 1 আৰু লাইন 2 ইয়াত আপোনালোকৰ ষ্টেট সিলেক্ট কৰিব লাগিব ষ্টেটৰ পিছত ইয়াত আপোনালোকে ধৰক ডিস্ট্ৰিক্ট সিলেক্ট কৰিলে ইয়াত আপোনালোকৰ ড্ৰপ ডাউন মেনুত আহি যাব গোটেইখিনি আপোনালোকে ইয়াত সিলেক্ট কৰিব ইয়াত তাৰপিছত আপোনালোকৰ পোষ্ট অফিস সিলেক্ট কৰিলে পোষ্ট অফিসটো সিলেক্ট নহয় ইয়াত আপোনালোকে টাইপ কৰিব লাগিব তাৰপিছত আপোনালোকৰ যেটো পিন কোড আছে সেই পিন কোডটো ইয়াত টাইপ কৰিব লাগিব তাৰপিছত ভিলেজ টাউন বা ওয়াৰ্ড নামটো ইয়াত আপোনালোকে সিলেক্ট কৰি টাইপ কৰিব লাগিব তাৰপিছত আপোনালোকে 20 নম্বৰত
আপোনালোকৰ যেটো ৰিলিজিয়ন আছে সেই ৰিলিজিয়নটো আপোনালোকে সিলেক্ট কৰিব লাগিব কাষ্ট আপোনালোকৰ ইয়াত আহিব কাষ্টটো ইয়াত সিলেক্ট কৰিলে তাৰপিছত আপোনালোকৰ 22 নম্বৰ ঘৰত আপোনাৰ যেটো জেন্ডাৰ আছে সেই জেন্ডাৰটো সিলেক্ট কৰিব লাগিব মেল ফিমেল ট্ৰান্সজেন্ডাৰ যেটো অপচন শুদ্ধ সেই অপচনটোৱে আপোনালোকে ইয়াত সিলেক্ট কৰিব whether belongs to specially able category যদি হে yes তেতিয়ালে yes কৰিব আপোনালোকে সাৰ্টিফিকেট দিব লাগিব যদি নো তেতিয়ালে নো দিব whether belongs to tree tribe community আপোনালোকে tree tribe community অধীনত পৰে তেতিয়ালে yes দিব লাগিব যদি হে নহয় তেতিয়ালে নো দিব ঠিক আছে তো do you have any state national level extra curriculum certificate in sport culture NCC etc যদি হে আপোনালোকৰ এনসিসি সাৰ্টিফিকেট আছে বা ষ্টেট বা নেশনাল লেভেলত স্পোর্ট বা কালচাৰেল প্ৰগ্ৰামৰ কিবা এনেকুৱা সাৰ্টিফিকেট আছে তেতিয়াহলে ইয়াত আপোনালোকে দিব পাৰে যদি নাই তেতিয়াহলে নিদিলে কথা নাই ইয়াৰ পিছত whether belongs to APL or BPL category যদি হে আপোনালোকে BPL হয় তেতিয়াহলে BPL আপোনালোকে ইয়াত সিলেক্ট কৰিব লাগিব কিন্তু ইয়াত আপোনালোকৰ BPL সাৰ্টিফিকেট জমা দিব লাগিব তাৰছত যদি হে APL হয় তেতিয়াহলে APL সিলেক্ট কৰিব লাগিব এটো আপোনালোকৰ ম্যান্ডেটৰি হয় ইয়াত মই ধৰক এটো সিলেক্ট কৰি তাৰছত আমি কি কৰিব লাগিব আমাৰ যেটো পাসপোৰ্ট সাইজৰ ফটোগ্ৰাফ আছে হেতু আপলোড কৰিব লাগিব তাৰছত ক্লাস 10 ৰ যিখন মাৰ্কশিট আছে সেই মাৰ্কশিটটো আমি আপলোড কৰিব লাগিব আপলোড কৰিবৰ বাবে ব্ৰাউজ যেটো অপচন আছে ইয়াত জাস্ট আমি ক্লিক কৰিম ক্লিক কৰাৰ পিছত যেটো ইমেজ থাকিব ইয়াত আমি সিলেক্ট কৰিম তাৰ পিছত ইয়াত আপুনি কি কৰিব লাগিব যদি হে ইয়াত BPL অপচনটো সিলেক্ট কৰো তেতিয়াহলে আমি তলত BPL ৰ সাৰ্টিফিকেটখন আপলোড কৰিব লাগিব ইয়াৰ পিছত এই আপলোড কৰাৰ পিছত আমি কি কৰিম ইয়াত 4 ডিজিট পিন নম্বৰ এটা দিব লাগিব ধৰক এনেকে মই পিন নম্বৰটো দিলে এটো আকৌ আমি কি কৰিম কনফাৰ্ম কৰিব লাগিব তাৰপিছত আমি কি কৰিম এই যেটো চেক বক্স আছে এই চেক বক্সত আমি টিক কৰিম তাৰপিছত proceed to next যেটো অপচন থাকিব এই proceed to next অপচনত আপোনালোকৰ ক্লিক কৰিব লাগিব ইয়াৰ পিছত safely note down your 10 digit mobile number date of birth and login pin for login into portal অৰ্থাৎ আপোনালোকৰ যেটো ইয়াত আপোনালোকৰ পিন নম্বৰ দিব হেতু টকা কৰি লব তাৰপিছত আপোনালোকৰ যেটো মোবাইল নম্বৰ আৰু ডেট অফ বাৰ্থ আছে হেতু মনত ৰাখিব কাৰণ পিছত লগইন কৰিবৰ বাবে এই যিখিনি ডকুমেন্টস আছে সৰি এই যিখিনি ডিটেইলছ আছে এই ডিটেইলছটি আপোনাৰ প্ৰয়োজন হ'ব এতিয়া মই যিখিনি মেনুৱেল আছে মেনুৱেলটোৰ পৰা আপোনালোকক কৈ দিব বিচাৰিছো যে কোড কেনেকৈ কি কৰিব লাগিব এতিয়া চাওক আমি proceed to next ত ক্লিক কৰিব লাগিব proceed to next ত ক্লিক কৰাৰ পিছত আপোনালোকৰ কি হ'ব এটা পপ আপ ডিসপ্লে হ'ব আৰু এই পপ আপটোত আপোনালোকৰ তিনিটা অপচন ডিসপ্লে হ'ব তাত এটা অপচন পাব আপোনালোকে ক্লোজ এটা পাব প্ৰিন্ট আৰু এটা পাব আপোনালোকে নেক্সট অপচন গতিকে এই অপচন তিনিটা আপোনালোকে পাব এটা আছে ক্লোজ এটা আছে প্ৰিন্ট এটা আছে নেক্সট ক্লোজ বটনত যদি ক্লিক কৰে তেতিয়াহলে আপোনালোকৰ কি হ'ব এই যেটো পেজ থাকিব এই পেজটো ক্লোজ হৈ যাব নতে প্ৰিন্টত ক্লিক কৰিলে ৰেজিষ্ট্ৰেচন ফৰ্ম হন আপোনালোকে ডাউনলোড কৰিব পাৰিব তাৰপিছত নেক্সট যদি ক্লিক কৰে তেতিয়াহলে নেক্সট পেজলৈকে আপোনালোকে ৰিডাইৰেক্ট হ'ব নেক্সট পেজত আপোনালোকৰ ৰিডাইৰেক্ট হোৱাৰ পিছত ইয়াত আপোনালোকে কি আহিব এনেকে এটা পপ আপ আহিব ইয়াত আপোনালোকৰ ওকে ক্লিক কৰিব লাগিব ওকে যেতিয়াই ক্লিক কৰিব আপোনালোকৰ যিখন ফৰ্ম আছে সেই ফৰ্মখন সাবমিট হ'ব সাবমিট হোৱাৰ পিছত আপোনালোকে কি কৰিব পাৰিব নেক্সট যেটো বটন আছে নেক্সট বটনত ক্লিক কৰিব পাৰিব এতিয়া নেক্সট বটনত ক্লিক কৰাৰ পিছত আপোনালোকৰ ড্যাশবোৰ্ড ওপেন হ'ব ঠিক আছে আপোনালোকে কি ওপেন হ'ব ড্যাশবোৰ্ড ওপেন হ'ব এতিয়া ছাত্ৰ ছাত্ৰীসকলৰ আগত এনেকুৱা ধৰণৰ এটা অপচন আহিব বা এনেকুৱা ধৰণৰ এটা ড্যাশবোৰ্ড আহিব এটো মই অলপ জুম আউট কৰি দিব বিচাৰি জুম ইন কৰি দিব বিচাৰিছো ইয়াত চাওক এটা অপচন পাব এডমিশন অফাৰ্ড এতিয়া কোন এইটো অপচনত কি আহিব কোন বিলাক আপোনালোকৰ স্কুল হওক জুনিয়ৰ সেকেন্ডাৰী স্কুল হওক হায়াৰ সেকেন্ডাৰী স্কুল হওক ইউনিভাৰ্সিটিজ হওক ডিগ্ৰী কলেজেস হওক যদি হে তেওঁলোকে আপোনালোকক এডমিশন অফাৰ কৰে ইয়াত আহিব তাৰ আগতে মনত ৰাখিব আপোনালোকে এপ্লিকেশন সাবমিট কৰিব লাগিব অৰ্থাৎ যি কেহন সিনিয়ৰ সেকেন্ডাৰী স্কুল হওক হায়াৰ সেকেন্ডাৰী স্কুল হওক ইউনিভাৰ্সিটিজ হওক ডিগ্ৰী কলেজেস হওক যত আপোনালোকে এপ্লাই কৰিব আপোনালোকৰ অনলাইন ফৰ্মখন সাবমিট কৰিব তেওঁলোকে হে আপোনালোকক এডমিশন অফাৰ কৰিব পাৰিব সৰ্বমুঠ আপোনালোকে 5খন ইনষ্টিটিউচনত এপ্লাই কৰিব পাৰিব ইয়াত আপোনালোকৰ আহিব কেইখনত আপোনালোকে সাবমিট কৰিছে ইয়াৰ পিছত ইয়াত আহিব আপোনালোকে আকৌ কেইখন ইনষ্টিটিউচনত এপ্লাই কৰিব পাৰিব ইয়াৰ পিছত আপোনালোকৰ ইয়াত যেটো আপোনালোকৰ ৰোল নম্বৰ আছে ৰোল নম্বৰটো ইয়াত আহিব
ইয়াৰ পিছত আপোনালোকে কি কৰিব পাৰিব যে আপোনালোকে এপ্লাই যেটো বটন পাব ড্যাশবোৰ্ডৰ তলতে থাকিব ইয়াত আপোনালোকে চাব ড্যাশবোৰ্ড বিলে এনেকৈ আহিব অহাৰ পিছত ইয়াত আপোনালোকৰ এপ্লাই অপচন পাব এপ্লাই অপচনত আপোনালোকে কি কৰিব পাৰিব এনেকৈ এই ধৰণৰ ইনষ্টিটিউচন নেম আহিব ইনষ্টিটিউচন নেম বিলাকত যদিহে আপোনালোকে ভাল পায় যিখন ইনষ্টিটিউচনৰ নেম ইয়াত আপোনালোকৰ যত ইনষ্টিটিউট নেম বুলি আছে ইয়াত আপোনালোকৰ স্কুল হক কলেজ হক বা যিখন ইনষ্টিটিউচনৰ ৰেজিষ্ট্ৰেচন আছে এছএম হায়াৰ সেকেন্ডাৰী এডুকেশ্যন কাউন্সিলত ইয়াত নামবিলাক আহি যাব ইয়াত আপোনালোকে ধৰক এইখনত এজ পাৰ এক্সাম্পল এইখনত আপোনালোকে এপ্লাই কৰিব বিচাৰে তেতিয়াহলে জাস্ট তলৰ পিনে গ্ৰীন যেটো অপচন আছে এপ্লাই লিখাই ইয়াত জাস্ট আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত নতুন এটা উইন্ডো খোল হ'ব ইয়াৰ বাহিৰে আপোনালোকে অন্য ধৰণেও সাৰ্চ কৰিব পাৰিব বা অন্য ধৰণে এপ্লাই কৰিব পাৰিব ইয়াত আপোনালোকে যদি অলপ ভালদৰে চাই তেতিয়াহলে ইয়াত এটা অপচন পাব ইনষ্টিটিউট নেম অৰ ইনষ্টিটিউচন কোড তাৰছত ইয়াত আপোনালোকৰ এটা সাৰ্চ অপচন আছে ইয়াত যদি আপোনালোকৰ এখন বিশেষ স্কুলত বিশেষ কলেজত বা বিশেষ ইউনিভাৰ্সিটিত নাম ভৰ্তি কৰিব বিচাৰে তেতিয়াহলে ইয়াত আপোনালোকে জাস্ট নামটো লিখি দিব দি সাৰ্চ অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ হেই মহাবিদ্যালয় হক হেই সিনিয়ৰ সেকেন্ডাৰী স্কুল হক যদি হে এছএম হায়াৰ সেকেন্ডাৰী এডুকেশ্যন কাউন্সিলৰ লগত ৰেজিষ্ট্ৰেচন আছে তেতিয়াহলে ইয়াত নামটো আহি যাব তাত সেম একে প্ৰসিডিউৰত আপোনালোকে এপ্লাই কৰিব পাৰিব এপ্লাই অপচনটোত ক্লিক কৰাৰ পিছত ইয়াৰ পিছত আপোনালোকৰ মনত ৰাখিব যে আপোনালোকে কি কৰিব লাগিব ইয়াত আপোনালোকৰ যেতিয়া এপ্লাই বটনত ক্লিক কৰিব এনেকুৱা ধৰণৰ এটা অপচন আহিব যত আপোনালোকৰ কন্টাক্ট ডিটেইলছ থাকিব হোস্টেল আছে নে নাই এইটো আহিব তাৰপিছত প্ৰিন্সিপাল ছাৰৰ নাম আহিব প্ৰিন্সিপাল ছাৰৰ ফোন নম্বৰটো আহিব অফিচিয়েল ফোন নম্বৰ অফিচিয়েল ইমেইল আইডি আহিব লগতে কি কোৰ্স তাত অফাৰ কৰা হৈছে হেতু তাত আহিব লগতে সিট ক্যাপাসিটি আহিব যদিহে আপোনালোকে এই মহাবিদ্যালয়খনত এই সিনিয়ৰ সেকেন্ডাৰী স্কুলখনত এপ্লাই কৰিব বিচাৰে তেতিয়াহলে তাত যেটো আপোনালোকে পাব ক্লিক হিয়াৰ টু এপ্লাই আপোনালোকে ক্লিক কৰিব লগ নেক্সট পেজলৈকে আপোনালোকৰ ৰিডাইৰেক্ট হ'ব যেতিয়াই ৰিডাইৰেক্ট হ'ব তেতিয়া আপোনালোকে কি কৰিব লাগিব বেসিক প্ৰফাইল ভিউ আৰ ষ্ট্ৰীম ডিটেইলছ আৰু নোটিসেস এই কেটা অপচন পাব তাৰছত ইয়াত আপোনালোকে পাব এপ্লাই ইন আৰ্ট ষ্ট্ৰীম এই এপ্লাই ইন আৰ্ট ষ্ট্ৰীম যেটো অপচন আছে অপচনত আপোনালোকে ক্লিক কৰিব লাগিব প্ৰথম নহলে যদিহে আপোনালোকে ভিউ আৰ্ট ষ্ট্ৰীম ডিটেইলছ ইয়াত যদি ক্লিক কৰে তেতিয়াহলে কিমানটা সিট ক্যাপাসিটি আছে এডমিশন কমপ্লিটেড কিমান হৈছে ষ্টুডেন্ট এপ্লাইড কিমান হৈছে গোটেইখিনি ডিটেইলছ আহিব অহাৰ পিছত ইয়াত আপোনালোকে কি কৰিব পাৰিব মাই এপ্লিকেশন যেটো অপচন আছে মাই এপ্লিকেশন অপচনটো আপোনালোকে ক্লিক কৰি আপোনালোকৰ এপ্লিকেশনখন চেক কৰিব পাৰে তাত আপোনালোকৰ এটা ARN নাম্বাৰ আহিব ARN নাম্বাৰটো আপোনালোকে মনত ৰাখিব লাগিব পিছত আপোনালোকে ডাউনলোড অপচনত বিভিন্ন ধৰণৰ এপ্লিকেশন ফৰ্ম হক বা একনলেজমেন্ট ৰিসিপ্ট হেবিলাক ডাউনলোড কৰিব পাৰিব ইয়াৰ পিছত যদি আপোনালোকে প্ৰফাইলটো এডিট কৰিব বিচাৰে তেতিয়াহলে ড্যাশবোৰ্ডৰ তলৰ পিনে প্ৰফাইল অপচন এটা পাব এই অপচনত যদি আপোনালোকে ক্লিক কৰে ক্লিক কৰাৰ পিছত ওপৰৰ পিনে এডিট প্ৰফাইল অপচন এটা পাব ইয়াত আপোনালোকে এবাৰ চেঞ্জ কৰিব পাৰিব গতিকে হে যদিহে আপোনালোকৰ নেসেসাৰি কিবা চেঞ্জ কৰিব লগা থাকে তেতিয়াহলে চেঞ্জ কৰিব ইয়াত টিক কৰিব লাগিব এডিট প্ৰফাইলত ক্লিক কৰিব লাগিব তাৰপিছত আপোনালোকৰ যেটো প্ৰফাইল আছে প্ৰফাইলটো এডিট হৈ যাব গতিকে এনেকৈ আপোনালোকে দৰ্পণ পোৰ্টেলৰ জৰিয়তে এছএম হায়াৰ সেকেন্ডাৰী এডুকেশ্যন কাউন্সিলৰ অধীনত থকা সকলোবিলাক এফিলিয়েটেড স্কুলছ সিনিয়ৰ সেকেন্ডাৰী স্কুলছ বা ডিগ্ৰী কলেজেছ ইউনিভাৰ্সিটিজত এপ্লাই কৰিব পাৰিব গতিকে এই ভিডিওটো তিমানে আছিল আশা কৰিছো আপোনালোকক এই ভিডিওটি কিছু পৰিমাণ হলে উপকৃত কৰিলে যদি ভাবে আপোনালোকক এই ভিডিওটি কিছু পৰিমাণ হলে উপকৃত কৰিছে তেতিয়াহলে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিওটো লাইক কৰিব এই ভিডিওটো যিমান পাৰে শেয়াৰ কৰিব যদি এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই বা E-PATHSHALA ইউটিউব চেনেল নতুনকৈ আহিছে তেতিয়াহলে অনুগ্ৰহ কৰি E-PATHSHALA ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি লৈ E-PATHSHALA পৰিয়ালৰ এজন গুৰুত্বপূৰ্ণ সদস্যৰ লগত অন্য এটা ভিডিওত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জ্যোতি কলিতা এই ভিডিওটোৰ পৰা বিদায় ল'ব বিচাৰিছো ধন্যবাদ জয় আই অসম